কালিলৈ প্ৰথম পৰ্যায়ৰ নিৰ্বাচন আৰু ইতিমধ্যে সাজু হৈছে গহপুৰ প্ৰশাসন আৰু ইয়াৰ হৈছে শোণিতপুৰ যি কেন্দ্ৰ শোণিতপুৰ লোকসভা সমষ্টি যি গহপুৰ মহকুমা আছে মহকুমাত ইতিমধ্যে প্ৰশাসন সাজু হৈছে আৰু যি প্ৰিজাইডিং পুলিং অফিচাৰসকল ইতিমধ্যে এই স্থানত উপস্থিত হৈছে আৰু কিছু কিছু লোক ইয়াৰ পৰা ৰাওনা হৈছে। আমি দেখাইছোঁ পৰিৱেশটো, এয়া হৈছে গহপুৰৰ মহকুমাধিপতি কাৰ্যালয়ৰ প্ৰাংগণৰ পৰিৱেশ আৰু এই মুহূৰ্তত মহকুমাধিপতি গৰাকী আছে, ঘৰৰ চেষ্টা কৰিম। আমাৰ ভিৰ চলি আছে, গোটেই আমাৰ পলিং টীমসমূহ ৰেডি হৈছে, ডিকোডিং কৰা হৈ গ'ল, তেওঁলোকে গম পাইছে এতিয়া গ্ৰুপ ৱাইজ তেওঁলোক কোনটো পলিং ষ্টেচনতনো পৰিছে তেওঁলোকে গম পাইছে, গতিকে তেওঁলোক ৰেডি হৈছে। ব্ৰেকফাষ্টৰো আয়োজন কৰিছোঁ আমি, 10:30 বজাত ভাত খাই পিনি সকলো ৰাওনা হ'ব। এতিয়া তেওঁলোকে মেটেৰিয়েলছসমূহ কালেক্ট কৰি চেক কৰি আছে। হয়, গহপুৰত কিমান পলিং ষ্টেচন আছে? 198টা পলিং ষ্টেচন আৰু সেইমতে আমাৰ প্ৰিজাইডিং অফিচাৰকে ধৰি গোটেই টীমটো আমাৰ যাব, লগত দুজন কনিষ্টেবল থাকিব। আদৰ্শ ভোটকেন্দ্ৰ কিমান আছে? আমাৰ আদৰ্শ ভোটকেন্দ্ৰ দুটা আছে, উইমেন পলিং ষ্টেচন 5টা আছে, আমি টাউন এৰিয়াতে সেইখিনি লোৱা হৈছে আৰু কনষ্ট্ৰাকশ্যন চলি আছে, আজি শেষেই হ'ব, 10:30-11:00 বজাত কনষ্ট্ৰাকশ্যন শেষ হৈ যাব, গতিকে ৰেডি হ'ব ৰাইজৰ কাৰণে। হয়, কিমান মানুহ নিয়োজিত হৈ আছে? 988জন আমাৰ টোটেল এংগেজ হৈছে পলিং পাৰ্চনেলছ আৰু সকলোকে আমি ট্ৰেইনিং দি মেলি ৰেডি কৰি আজিৰ দিনটো অপেক্ষা অন্ত পৰিছে আৰু মেইন দিনটো আহি গ'ল। হয়, বৰ্তমানলৈকে সকলোবিলাক নিয়াৰিকৈ চলি আছে? হয় হয়, চব ঠিক আছে। কালি আমি আশা কৰিছোঁ বতৰটোৱে যাতে আমাক ছাপৰ্ট কৰে, অকণ চিপচিপকৈ বৰষুণ দি আছে, এইটো বাৰু ভাল লক্ষণে, কিন্তু আশা কৰোঁ যে বৰষুণ শেষ হ'ব আৰু চব স্মুথ চেইলিং হ'ব। হয়, আপোনালোকৰ মাজলৈ আহিছোঁ, কওকচোন কি ক'ব বিচাৰে? নিৰ্বাচনৰ প্ৰস্তুতি সম্পূৰ্ণ চলিছে, আমি বহুত দিনৰ পৰাই নিৰ্বাচনৰ কাম কাজত জড়িত হৈ আছোঁ আৰু এতিয়ালৈকে যিমানখিনি কাম হৈছে নিৰ্বাচন সম্পৰ্কীয় গোটেইখিনি কাম সুচাৰুৰূপে চলি আছে, ইয়াতে কোনো অসুবিধা হোৱা নাই আৰু যি অনাগত দুটা আজি দিনটো আৰু কাইলৈ দিনটো আছে এই দুটা দিন নিশ্চয় ভাল ধৰণে যাব, আমি সকলোৱে সহযোগিতা কামনা কৰিছোঁ। এবাৰ কিছু আমাৰ অলপ ছিষ্টেমেটিক হৈছে, আগতকৈ অলপ প্ৰণালীবদ্ধভাৱে কামখিনি কৰা হৈছে, এইটো ভাল লাগিছে। আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব কিছুমান যাবগৈ আপোনাক? এইবাৰ ইলেকশ্যনটো খুব সুন্দৰ হ'ব বুলি আমি ভাবিছোঁ গহপুৰত। আমাৰ প্ৰশাসনিক যিটো ব্যৱস্থা আছে, চিভিল এছ ডি অ' মেডাম আৰু আমাৰ প্ৰশাসনিক বাকী বিষয়াসকলে অতি সুন্দৰ মেনেজমেণ্টে এই লোকসভা ইলেকশ্যনটো আগবঢ়াবৰ বাবে চেষ্টা কুটি কৰা নাই আৰু অতি সুন্দৰভাৱে আমাৰ ট্ৰেইনিংবিলাক দিয়া হৈছে। আমি আচলতে মাষ্টাৰ ট্ৰেইনাৰ আৰু কিউ আৰ টি টিমৰ আমি মেম্বাৰ, গতিকে আমিও আজি আহি উপস্থিত হৈছোঁ। এই মুহূৰ্ততো যদি কাৰোবাৰ কিবা অসুবিধা আছে আমি সহায় কৰিবৰ কাৰণে আমি সম্পূৰ্ণৰূপে প্ৰস্তুত আছোঁ আৰু অতি সুন্দৰভাৱে এই ইলেকশ্যন সম্পন্ন হ'ব বুলি আমি আশা কৰোঁ। নিশ্চয়, মই কেমেৰা সাজি পুনৰ পৰিৱেশটো দেখাব ওলাইছোঁ। ইয়াৰ হৈছে গহপুৰ মহকুমাৰ এই মহকুমাধিপতি কাৰ্যালয়ৰ প্ৰাংগণৰ পৰিৱেশ আৰু যিহেতু কাইলৈ প্ৰথম পৰ্যায়ৰ নিৰ্বাচন আৰু শোণিতপুৰ যি সংসদীয় সমষ্টি, সংসদীয় সমষ্টিটো প্ৰথম পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু ইয়াৰ হৈছে গহপুৰ মহকুমাৰ পৰিৱেশ। ইতিমধ্যে প্ৰিজাইডিং অফিচাৰ, পুলিং অফিচাৰ ইতিমধ্যে ইয়াত উপস্থিত হৈছে আৰু নিজ নিজ যি ভোটকেন্দ্ৰ, ভোটকেন্দ্ৰ ৰাওনা হোৱা পৰিলক্ষিত হৈছে। আমি কিছু পৰিৱেশ দেখা চেষ্টা কৰিম। বিপ্লৱ, এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।